Hello friends, মোৰ চেনেল আসাম টেক ইনফোলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম কেনেকৈ আমি ফ্লিপকাৰ্টৰ পৰা যিকোনো প্ৰডাক্ট বাকিত কিনিব পাৰোঁ। চ' চাই থাকিব এই ভিডিঅ'টো। চ' ফ্ৰেণ্ডছ, ফ্লিপকাৰ্টৰ পৰা যদি আমি বাকিত কোনো প্ৰডাক্ট ক্ৰয় কৰিব খোজোঁ, তাৰ বাবে প্ৰথমতে আমি যাব লাগিব আমাৰ যিকোনো এটা ব্ৰাউজাৰত। মই গৈছোঁ ক্ৰম ব্ৰাউজাৰত আৰু ইয়াৰ এড্ৰেছ বাৰত টাইপ কৰিছোঁ flipkart.com। flipkart.com টাইপ কৰাৰ লগে লগে ৱেবছাইটটো খোল খাব। তাৰপিছত আপোনালোকৰ যি ইউজাৰ নেম আৰু পাছৱৰ্ড আছে, সেই ইউজাৰ নেম আৰু পাছৱৰ্ডেৰে লগ ইন হৈ ল'ব। তাৰপিছত আপোনালোকৰ যিটো একাউণ্ট আছে, মাই একাউণ্ট ছেকশ্যনত যাব আৰু তাতে আপোনালোকে চাওক, মোৰ ইয়াতে মাই অৰ্ডাৰ্ছৰ তলত চাওক ফ্লিপকাৰ্ট পে লেটাৰ বুলি এটা অপশ্যন আহি গৈছে। ঠিক আছে, ফ্লিপকাৰ্টে নতুনকৈ এটা ছাৰ্ভিচ লঞ্চ কৰিছে, যাৰ জৰিয়তে আপোনালোকে বস্তু এটা ক্ৰয় কৰিব পাৰে আৰু সেই ক্ৰয় কৰা বস্তুটোৰ যিটো মূল্য আছে সেইটো নেক্সট মাহৰ 10 তাৰিখে দিব পাৰে। অ'কে, চ' এই যিটো অফাৰ আছে সেইটো সকলোৰে বাবে নহয়, এইটো কেৱল ফ্লিপকাৰ্টৰ কিছুমান পুৰণি কাষ্টমাৰক দিছে, যিসকলে বহুত আগৰ পৰা ফ্লিপকাৰ্টৰ লগত জড়িত আছে। ঠিক আছে, মই এই একাউণ্টটো 2014ত ক্ৰিয়েট কৰা, চ' মই এই অফাৰটো পাইছোঁ আৰু মোৰ চাওক এই একাউণ্টটোৰ পৰা বহুতো অৰ্ডাৰ প্লেচ হৈছে। চাওক মই দেখুৱাইছোঁ ইয়াতে বহুতবোৰ অৰ্ডাৰ প্লেচ হৈছে। মই বহুতকেইটা মোবাইল দিছোঁ এই একাউণ্টটোৰ পৰা অৰ্ডাৰ, আৰু 2014ৰ পৰা মই একাউণ্টটো চলাই আছোঁ। চ' মই এই একাউণ্টটোত ফ্লিপকাৰ্ট পে লেটাৰ যিটো অপশ্যন আছে সেইটো মই লাভ কৰিছোঁ। আৰু ইয়াত ফ্লিপকাৰ্ট পে লেটাৰত যিটো চাওক ভিউ ডিটেইলছ বুলি আছে তাত টাচ কৰিছোঁ। টাচ কৰাৰ লগে লগে মই যি অৰ্ডাৰ কৰিছোঁ ফ্লিপকাৰ্ট পে লেটাৰ ইউজ কৰি গোটেইখিনি ডিটেইলছ দেখা পাম। চাওক 18 ডিচেম্বৰ তাৰিখে মই এটা ফাৰ্ষ্ট ট্ৰেকৰ ঘড়ী অৰ্ডাৰ কৰিছিলোঁ 1421 টকাৰ, আৰু মই সেইটো পে' কৰিছোঁ 8 জানুৱাৰী 2018 তাৰিখে। ঠিক আছে, চ' আপোনালোকে আপোনালোকৰ একাউণ্টটো লগ ইন কৰি চাওক আপোনালোকে এই ছাৰ্ভিচটো পাইছেনে নাই। মই বৰ্তমান 5,000 টকা মূল্যৰ বস্তু এই অফাৰটো ব্যৱহাৰ কৰি কিনিব পাৰোঁ। মই বস্তুটো আজি কিনিলোঁ, তাৰপিছত মই নেক্সট মাহৰ 10 তাৰিখে এই পে'মেণ্টটো কৰিব পাৰোঁ। ঠিক আছে, আৰু ইয়াতে কিছুমান কুৱেশ্যনছ আছে, চাই লওক। ফ্ৰিকুৱেণ্টলি আস্কড কুৱেশ্যন কিছুমান আছে, সেইখিনি আপোনালোকে ভালকৈ চাই ল'ব। ইয়াতে বহুতবোৰ কুৱেশ্যন আছে, বহুত ইম্পৰ্টেণ্ট কিছুমান কুৱেশ্যনৰ এনচাৰ দিয়া আছে, সেইখিনি আপোনালোকে ভালকৈ চাই ল'ব। আৰু মই চিম্পল কৈ দিছোঁ যে আপোনালোকে যিকোনো বস্তু যদি আজি কিনে, ধৰক আজি যিটো তাৰিখ থাকে সেই তাৰিখত কিনে, নেক্সট মাহৰ 1 তাৰিখে বিলখন জেনেৰেট হ'ব আৰু সেই মাহৰ আপোনালোকে 10 তাৰিখে এই বিলটো পে' কৰিব লাগিব। আৰু আপোনালোকে যদি আপোনালোকৰ বিলটো পে' নকৰে তেন্তে কোনো কথা নাই, আপোনালোকক পুৰণি কাষ্টমাৰ হিচাপে ফ্লিপকাৰ্টে এই অফাৰটো দিছিল। যদি আপোনালোকে বিলটো পে' নকৰে নেক্সট আপোনালোকে এই অফাৰটো উপভোগ কৰিব নোৱাৰে। ঠিক আছে, চ' ফ্ৰেণ্ডছ, মই এতিয়া ফ্লিপকাৰ্ট পে ইট লেটাৰ ছাৰ্ভিচটো ব্যৱহাৰ কৰি এটা প্ৰডাক্ট অৰ্ডাৰ কৰিম। চ' চাই থাকিব আমি এই অফাৰটো কেনেকৈ এপ্লাই কৰিব পাৰোঁ। চ' প্ৰথমতে আমি ফ্লিপকাৰ্টত যিকোনো এটা প্ৰডাক্ট চাৰ্চ কৰিব লাগিব। মই চাৰ্চ কৰিছোঁ চিস্কা 9 ৱাট LED বাল্ব। চ' ইয়াৰে যিটো প্ৰথম প্ৰডাক্ট আছে 189ৰ, সেইটো এতিয়া মই অৰ্ডাৰ কৰিম। চাওক প্ৰডাক্টটো চিলেক্ট কৰিলোঁ, চিলেক্ট কৰি চাওক এড টু কাৰ্টত যাব। এড টু কাৰ্ট গৈ মই গ'লোঁ কাৰ্টত, তাৰপিছত চাওক কাৰ্টত মোৰ এইটো প্ৰডাক্টটো এড হৈ গৈছে। চ' এতিয়া মই কোৱান্টিটিটো চিলেক্ট কৰিম। কোৱান্টিটিটো মই 3টা কোৱান্টিটি লাগে, চ' মই 3টা চিলেক্ট কৰিলোঁ। আপোনালোকক যিমান লাগে সেইটো আপোনালোকে চিলেক্ট কৰি ল'ব। তাৰপিছত তলত চাওক কণ্টিনিউ বুলি এটা অপশ্যন দেখিছে, কণ্টিনিউত টাচ কৰিব। টাচ কৰাৰ লগে লগে আপোনালোকৰ ডেলিভাৰী ডিটেইলছ আহি যাব, ডেলিভাৰী এড্ৰেছ আহি যাব, তাৰপিছত এমাউণ্টটো দেখুৱাব। তাৰপিছত তলত আৰু এটা কণ্টিনিউ দেখা পাব, তাত টাচ কৰিব। টাচ কৰাৰ লগে লগে নতুন এখন স্ক্ৰীণ দেখা পাব, য'ত আপোনালোকে বহুতকেইটা পে'মেণ্ট মেথড দেখা পাব। ঠিক আছে, আপোনালোকে ফোনপে' ইউজ কৰি কৰিব পাৰে, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড ইউজ কৰিব পাৰে, নেট বেংকিং ইউজ কৰি আপোনালোকে পে' কৰিব পাৰে। চাওক ওপৰত এটা নতুন অপশ্যন আহিছে, ফ্লিপকাৰ্ট পে লেটাৰ, বাই নাও পে বাই 10th মে'। অ'কে, আমি যদি আজি প্ৰডাক্টটো কিনো, আজি হৈছে 1 এপ্ৰিল, আৰু মই এই প্ৰডাক্টটোৰ যিটো এমাউণ্ট দিব লগা আছিল সেইটো মই দিব লাগিব 10 মে' 2018 তাৰিখে, অৰ্থাৎ সম্পূৰ্ণ এমাহ 10 দিন পিছত মই এই প্ৰডাক্টটোৰ পইচাটো পে' কৰিব লাগিব ফ্লিপকাৰ্টত। ঠিক আছে, চ' আমি যদি তেনেকৈ বাকিত কিনিব খোজোঁ, পিছত পইচা দিম বুলি কিনিব খোজোঁ, তেতিয়াহ'লে ফ্লিপকাৰ্ট পে লেটাৰ অপশ্যনটো চিলেক্ট কৰিব লাগিব। ঠিক আছে, চ' ফ্লিপকাৰ্ট পে লেটাৰ অপশ্যনটো চিলেক্ট কৰাৰ পিছত তলত যিটো দেখিছে কণ্টিনিউত টাচ কৰিব। টাচ কৰাৰ লগে লগে আপোনাৰ নাম্বাৰত এটা OTP আহিব, সেই OTPটো ইয়াত ইনপুট কৰি দিব। চাওক মোৰ OTPটো আহি গৈছে আৰু মই OTPটো ইনপুট কৰি দিলোঁ। তাৰপিছত ছাবমিটত টাচ কৰি দিম। টাচ কৰি দিয়াৰ লগে লগে চাওক নতুন এখন স্ক্ৰীণ আহিব, আৰু য'ত আপোনালোকৰ অৰ্ডাৰটো কনফাৰ্ম হোৱা বুলি মেছেজ আহিব। চাওক মোৰ প্ৰডাক্টটো ছাকচেছফুলি অৰ্ডাৰ হৈ গ'ল আৰু এষ্টিমেট ডেলিভাৰী ডেটো মই লাভ কৰিছোঁ।
চ' ফ্ৰেণ্ডছ এনেকৈ আমি ফ্লিপকাৰ্টৰ পে' লেটাৰ ছাৰ্ভিচটো ব্যৱহাৰ কৰি ফ্লিপকাৰ্টৰ পৰা যিকোনো প্ৰডাক্ট বাকীত ক্ৰয় কৰিব পাৰোঁ আৰু এটা কথা মই পুনৰবাৰ কৈ দিছোঁ যে এই অফাৰটো সকলোৰে বাবে নহয় পুৰণা কিছুমান ফ্লিপকাৰ্ট কাষ্টমাৰেহে এই অফাৰটো লাভ কৰিছে চ' আপোনালোকে আপোনালোকৰ একাউণ্টত ফ্লিপকাৰ্ট পে' লেটাৰ অফাৰটো লাভ কৰিছে নে নাই সেইটো এবাৰ চেক কৰি ল'ব তাৰপিছত আপোনালোকে অৰ্ডাৰ প্লেচ কৰিব ঠিক আছে আৰু এই অৰ্ডাৰটো যিখন বিল হ'ব সেই বিলখন জেনেৰেট হ'ব নেক্সট মাহৰ 1 তাৰিখে অৰ্থাৎ আজি মই যিটো বস্তু অৰ্ডাৰ দিলোঁ 1 এপ্ৰিলত সেইটো মোৰ বিলখন জেনেৰেট হ'ব 1 মে 2018 ঠিক আছে আৰু বাকী যিবোৰ সুবিধা আছে অৰ্ডাৰটো ৰিগাৰ্ডিং যেনে অৰ্ডাৰটো কেনচেল কৰা বা ৰিটাৰ্ণ কৰা বা এক্সচেঞ্জ কৰা গোটেইখিনি আপোনালোকে আগৰ দৰে লাভ কৰিব কেৱল মাত্ৰ আপোনালোকে অৰ্ডাৰৰ যিটো পইচা আছে আপোনালোকে অৰ্ডাৰ দিয়া মাহৰ নেক্সট মাহৰ 10 তাৰিখে পে' কৰিব লাগিব